আজি মই আলোচনা কৰিম A4 সাইজ পেপাৰত কেইবাখনো ফটো বিভিন্ন সাইজত প্ৰিন্ট কৰিব পৰা এটা সহজ কৌশল। ইয়াৰ বাবে মই ব্যৱহাৰ কৰিম উইন্ডোজৰ প্ৰিন্ট পিকচাৰ্ছ কৌশলটো। ইয়াৰ জৰিয়তে এখন A4 সাইজ ফটো পেপাৰত বিভিন্ন সাইজৰ কেইবাখনো ফটো একেলগে প্ৰিন্ট কৰিব পাৰি। ইয়াৰ বাবে প্ৰথমতে মই ফটো থকা এটা ফোল্ডাৰ কম্পিউটাৰত উলিয়াই লৈছো আৰু ফটো প্ৰিন্ট কৰিবৰ বাবে 4খন ফটো সিলেক্ট কৰি লৈছো। এতিয়া ইয়াৰ যিকোনো এখন ফটোৰ পৰা ৰাইট ক্লিক কৰি এই শৰ্টকাট মেনুৰ পৰা বাছি ল'ব লাগিব প্ৰিন্ট অপচনটো। মই প্ৰিন্টত ক্লিক কৰিছো। প্ৰিন্ট পিকচাৰ্ছ উইন্ডোখন দেখা পাইছো। এইটো এটা উইন্ডোজৰ ফিচাৰ হয় আৰু এই ফিচাৰটো উইন্ডোজ 7, উইন্ডোজ 10 দুইটা অপাৰেটিং সিস্টেমতে পোৱা যায়। ফটো প্ৰিন্ট কৰিবৰ বাবে আমাৰ কম্পিউটাৰটোত এটা ইনজেক্ট প্ৰিন্টাৰ কানেক্ট কৰা থাকিব লাগিব আৰু এতিয়া এই প্ৰিন্টাৰ ড্ৰপ ডাউন মেনুৰ পৰা আমি সেই ইনজেক্ট প্ৰিন্টাৰটো বাছি দিব লাগিব। ইয়াৰ পিছৰ অপচনটো হ'ল পেপাৰ সাইজ। এতিয়া আমি আমাৰ ফটো পেপাৰ সাইজটো এই ড্ৰপ ডাউন মেনুৰ পৰা বাছি দিব লাগিব। মই A4 বাছি দিছো। ইয়াৰ পিছত আছে কোৱালিটি। আমি ইয়াত হাই বাছি দিব লাগিব কাৰণ ফটো প্ৰিন্ট কৰিবৰ বাবে কোৱালিটি হাই হ'ব লাগে। ইয়াৰ পিছত আহিব পেপাৰ টাইপ। এই পেপাৰ টাইপ ড্ৰপ ডাউন মেনুৰ পৰা আমি পেপাৰ টাইপ বাছি দিব লাগিব গ্লসি ফটো পেপাৰ। এতিয়া ইয়াৰ কাষত আমি বিভিন্ন ধৰণৰ ফটো লেআউট দেখা পাইছো। এই ফটো লেআউটবোৰ ব্যৱহাৰ কৰি আমি বিভিন্ন সাইজৰ ফটো প্ৰিন্ট কৰিব পাৰিম। প্ৰথম লেআউটটো হৈছে ফুল পেজ ফটো। এই ফুল পেজ ফটো লেআউটটো ব্যৱহাৰ কৰি আমি A4 সাইজ পেপাৰ এখনত এখন ফটো গোটেই পেজটো ধৰাকে প্ৰিন্ট কৰিব পাৰো। আমি এই বুটামটোত ক্লিক কৰিলে সিলেক্ট হৈ থকা ফটোবোৰ দেখা পাম। এতিয়া ইয়াৰ তলত এটা অপচন আছে ফিট পিকচাৰ টু ফ্ৰেম। এই অপচনটো টিক হৈ থাকিলে আমাৰ পিকচাৰখন ক্ৰপ হৈ ফুল পেজ ফটো সাইজত আহি যায়। আৰু ইয়াৰ কাষত থকা কপিজ অফ ইচ পিকচাৰ অপচনটোৰ পৰা কেইখন পিকচাৰ আমাৰ প্ৰিন্ট কৰিব লাগে ইয়াৰ পৰা আমি বাছি দিব পাৰো। যদি মোক প্ৰতিখন ফটো দুখনকৈ লাগে তেন্তে মই ইয়াত 2 ভৰাই দিব লাগিব। এতিয়া আমি আহো ইয়াৰ পিছৰ লেআউটটোলৈ। ইয়াৰ পিছৰ লেআউটটো হ'ল 4x6 ইঞ্চ। যদি মোক 4x6 ইঞ্চ ফটো লাগে তেন্তে মই এই সেকেন্ড লেআউটটো বাছি ল'ব লাগিব। ইয়াত মই 2 কৰা আছে কাৰণে এখন ফটোৰে দুটা কপি ইয়াত দেখা গৈছে। যদি মই 1 কৰি দিও তেন্তে দুখন বেলেগ বেলেগ ফটো ইয়াত আহি গৈছে। ইয়াৰ পিছৰ লেআউটটো হ'ল 5x7 ইঞ্চ। যদি মোক 5x7 ইঞ্চৰ ফটো লাগে তেন্তে মই এই লেআউটটো ব্যৱহাৰ কৰিব পাৰিম। এই 4x6 বা 5x7 লেআউট দুটা ব্যৱহাৰ কৰিলে এখন A4 সাইজৰ পেপাৰত দুখন ফটো প্ৰিন্ট কৰিব পাৰিম। এতিয়া আমি ইয়াৰ পিছৰ লেআউটটো চাওঁ। ইয়াৰ পিছৰ লেআউটটো হ'ল 8x10 ইঞ্চ। এই লেআউটটো ব্যৱহাৰ কৰি আমি 8x10 ইঞ্চ সাইজৰ ফটো এখন প্ৰিন্ট কৰিব পাৰিম আৰু এই সাইজত A4 সাইজৰ পেপাৰত এখনেই ফটো প্ৰিন্ট হ'ব। ইয়াৰ পিছৰ লেআউটটো হ'ল 3.5x5 ইঞ্চ। এই 3.5x5 ইঞ্চ সাইজত ফটো আমি A4 পেপাৰত 4খন প্ৰিন্ট কৰিব পাৰিম। এতিয়া আমি ইয়াৰ পিছৰ অপচনটোলৈ আহো। ইয়াৰ পিছৰ লেআউটটো হ'ল ৱালেট। ৱালেট সাইজত আমি এখন A4 পেপাৰত 9 কপি ফটো প্ৰিন্ট কৰিব পাৰিম। যদি মই ইয়াৰ কপিটো বঢ়াই 3 কৰি দিও তেতিয়া আমি এই A4 সাইজ পেপাৰখনত 9 কপি ফটো দেখা পাইছো। এতিয়া আমি ইয়াৰ পিছৰ লেআউটটোলৈ আহো। ইয়াৰ পিছৰ লেআউটটো হ'ল কন্টেক্ট শীট। এই লেআউটটো ব্যৱহাৰ কৰিলে এখন A4 সাইজ পেপাৰত 35 কপি ফটো আমি প্ৰিন্ট কৰিব পাৰিম। ইয়াৰ সাইজটো যথেষ্ট সৰু হয় সেয়ে এই সাইজটোৰ ব্যৱহাৰ অতি কমকৈ হয়। এতিয়া মই ইয়াত থকা লেআউটবোৰ ব্যৱহাৰ কৰি কেনেদৰে ফটো এখন প্ৰিন্ট কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম। আমি প্ৰিন্ট অপচনলৈ যোৱাৰ আগতে ইয়াত থকা কপিজ অফ ইচ পিকচাৰ্ছ নাম্বাৰটো 3 হৈ আছে 1 কৰি লওঁ আৰু ইয়াৰ পিছত ইয়াত থকা এটা লেআউট বাছি লওঁ। মই 3.5x5 ইঞ্চ লেআউটটো বাছি লৈছো। ইয়াত আমি প্ৰিন্ট প্ৰিভিউটো দেখা পাইছো। ইয়াত দেখাৰ দৰেই আমাৰ ফটোকেইখন প্ৰিন্ট হ'ব। এতিয়া প্ৰিন্ট কৰিবৰ বাবে আমি ক্লিক কৰিব লাগিব এই প্ৰিন্ট বুটামটোত। মই প্ৰিন্টত ক্লিক কৰিছো। প্ৰিন্ট বুটামত ক্লিক কৰাৰ লগে লগে প্ৰিন্টাৰত প্ৰিন্টিং ষ্টাৰ্ট হৈ গৈছে। এনেদৰে উইন্ডোজৰ এই প্ৰিন্ট পিকচাৰ্ছ কৌশলটো ব্যৱহাৰ কৰি আমি যিকোনো সাইজৰ ফটো প্ৰিন্ট কৰিব পাৰো। আজিলৈ ইয়াতে সামৰিছো। ধন্যবাদ।